আজি মই মোৰ বান্ধৱী লাভনী দাসৰ ঘৰলৈ আহিলোঁ। আহি মই দেখিলোঁ এখেতৰ চোতালখনত ইমান ধুনীয়াকৈ ফুলবোৰ সজাই থৈছে। চাচোন এইবোৰ ফুল ফুলিছে। আগে আহাচোন ইফালে দেখুৱাই দিয়া নকয়। চাওক এইবোৰ ফুল চাওক কিমান ধুনীয়া লাগিছে। ওচৰত দি দিয়া আৰু চাওক আৰু এইফালে মোকো ৰাখি দিব অকণমান। এইফালে দিয়া চাওক এইডাল ৰঙীন ফুল কি ধুনীয়াকৈ ফুলি আছে। ইমান মৰম লাগিছে দেখিছে এয়া। আৰু আচলতে মানুহৰ কথা হ'ল কি মানে ডিচিপ্লিনটোৱে মেইন। তেখেতসকলৰ ঘৰৰ চাৰিওফালটো ইমান ধুনীয়া ডিচিপ্লিন আৰু খুব ধুনীয়া সুন্দৰ চাফা বঢ়িয়া লাগিছে আৰু মুঠতে আহি চাৰিওফালে ফুল এইবিলাক দেখিছে কিমান ধুনীয়া লাগিছে। আৰু এইজোপা ফুল এইজোপা দেখিছে এইজোপা কি বুলি কয় বা বান্ধৱী অৱশ্যে লগতে আছে। এইজোপা কি বুলি কয় মই পিছে নামটো নাজানে, কিন্তু দেখিবলৈ ইমান ধুনীয়া লাগিছে, বৰ ধুনীয়া লাগিছে। আৰু এয়া আপোনালোকে চাওক এইফালে আহক, এইফালে চাওক এয়া ফুল এইফালেও দিছে এইবিলাক ইমান ধুনীয়া লাগিছে মুঠতে। আৰু খুব ধুনীয়া এয়া চাওক বাৰান্দাত এইবিলাক গ্ৰিলত ইমান ধুনীয়াকৈ ফুলবোৰ সজাই দিছে। আৰু এয়া চাওক ইয়াতে এয়া চোতালৰ কিনাৰে কিনাৰে এইবিলাক দিছে, সেইটো খুব ধুনীয়া লাগিছে। আৰু এয়া চাওক এইটো মানে এইটো কি বুলি কয় বা নামবিলাক অৱশ্যে নাজানো। নীলকণ্ঠ। নীলকণ্ঠ, এয়া নীলকণ্ঠ ফুল। আগে আহকচোন ফুলটো দেখাই দিম। এয়া নীলকণ্ঠ ফুল চাওক ইমান ধুনীয়াকৈ ফুলিছে, খুব ধুনীয়া লাগিছে। আচলতে খুব ভাল লাগে আহি পেলাই। আৰু এইদৰে চোতালখন সদায় পৰা ল'লে আহিবলৈও ভাল লাগে আৰু দেখাতো ধুনীয়া দেখি। এয়া ফুল চাওক, এয়া নামবোৰ অৱশ্যে সকলো ফুলৰ নাজানো, কিন্তু ফুলবিলাক খুব ধুনীয়া। এয়া নীলকণ্ঠ এয়া আছে মুঠতে। আৰু ঘৰৰ চাৰিওফালটো খুব ধুনীয়া আৰু পৰিৱেশটো খুব ধুনীয়া, খুব ভাল লাগিল আহি পেলাই। এইবিলাক চাওক ইমান ধুনীয়াকৈ সজাই থৈ দিছে ফুল, মানে কি ক'ব আৰু খুব ভাল লাগিল আৰু মোক। আৰু মই বান্ধৱীক দেখুৱাই দিছোঁ এয়া বান্ধৱী লাৱণ্য দাস দেখিছে আপোনালোকে। আৰু আচলতে এইবিলাক আপুনি নিজে কৰে নেকি? নিজে কৰে তাৰমানে খুব ভাল পায় আপুনি কৰি পেলাই হয়নে? কিন্তু ফুল ময়ো ভাল পাওঁ, বহুত ভাল পাওঁ, মোৰো ফুলৰ বাগান আছে। হয় ময়ো ভাল পাওঁ। আৰু আপোনাকো ধন্যবাদ দিছোঁ, ইমান ধুনীয়াকৈ সজাই পৰাই লৈছে এইবিলাক বহুত ভাল লাগিল। আৰু এয়া মোৰ বিয়নীও লগতে আহিছে, বিয়নীৰ লগতে আহিলোঁ মই ফুৰিবলৈ, বহুত ভাল লাগিল। আৰু মুঠতে পৰিৱেশটো খুব সুন্দৰ, খুব ধুনীয়া, বহুত ভাল লাগিল।